আপোনালোকলৈ থাকিল ধন্যবাদ শুভেচ্ছা থাকিল ইমান দূৰ কষ্ট কৰি আপোনালোকে আমাৰ গাঁৱলৈ অহাৰ বাবে ভোট কেন্দ্ৰলৈ অহাৰ বাবে প্ৰথম কথা যে ভাল লাগিছে আৰু অনুভৱ কৰিছে ৰাইজৰ আশীৰ্বাদ মোৰ হিৰত আছে ৰাইজে মৰম কৰিছে স্নেহ কৰিছে এটা উপলব্ধি কৰিছো আৰু এই সময়ত মই ৰাইজৰ আশীৰ্বাদে বিচাৰিছো থাওৰা সমষ্টি বাকীৰ আশীৰ্বাদে মোৰ এই যি সংগ্ৰামী ৰাজনৈতিক যি যাত্ৰা এই যাত্ৰাত সহায় কৰিব বুলি আশা কৰিছো আৰু এনে মূল যুঁজখন কাৰো কথা এগৰাকী বিশ্বাসঘাতকক হৰুৱাবৰ কাৰণে আচলতে এখন যুঁজ এগৰাকী পতাৰকক হৰুৱাবৰ কাৰণে এখন যুঁজ এগৰাকী প্ৰবঞ্চকক হৰুৱাবৰ কাৰণে যুঁজ গতিকে এই যুঁজ ঐক্যবদ্ধ ৰাইজৰ বিপৰীতে সুশান্ত বৰগোহাঁই যুঁজিব খুজিছে মানে গতিকে সেইকাৰণে স্বাভাৱিকতে ৰাইজৰ লগত যুঁজখন সুশান্ত বৰগোহাঁই হ'ব আৰু আমি ৰাইজৰ পক্ষত আছোঁ বুলি ভাবোঁ এই মুহূৰ্তত তেওঁলোকৰ অপপ্ৰচাৰ আৰু দিছপুৰখনটো গোটেই ইয়াতে আহি গৈছিলে তেওঁলোকে সংকিত হৈছিলে ভীতিগ্ৰস্ত হৈছে কিন্তু ঐক্যবদ্ধ ৰাইজক দিছপুৰ নালাগে দিল্লী আহিও কেতিয়াও পৰাভূত কৰিব নোৱাৰে গতিকে এইটো আচলতে প্ৰমাণ হ'বলৈ গৈছে থাওৰা সমষ্টি বিধায়ক বেচা কেনাৰ যি ৰাজনীতি এই ৰাজনীতি ইয়াৰ পৰা যে হটাই দিব থাওৰাবাসী ৰাইজে এইটো আচলতে প্ৰমাণ হৈ যাব আজিৰ পৰা প্ৰমাণ হৈ যাব সেইটোৱে আচলতে মানুহ ওলাই আহিছে এটা উপ নিৰ্বাচনত সেইটোৱে প্ৰমাণ কৰে যে আচলতে যে এটা নতুন ৰূপান্তৰৰ বাট কাটিবৰ কাৰণে এই সমষ্টিবাসী ৰাইজে মানে উন্মুখ হৈ আছে আৰু আশীৰ্বাদ বিচাৰিছোঁ আৰু আপোনালোকলৈ মই এই শুভক্ষণত সকলোকে মই নমস্কাৰ আৰু সেৱা জনাইছোঁ অসমৰ ভিতৰতে এটা দুৰ্নীতিমুক্ত সমষ্টি কৰি গঢ়ি তুলিবলৈ মই এই সমষ্টিক এটা পৰ্যায়লৈ লৈ যাবৰ কাৰণে দুৰ্নীতিমুক্ত সমষ্টি কৰি গঢ়ি তুলিবৰ কাৰণে আমাৰ সংকল্পবদ্ধ হৈ থাকিম আপোনালোকে জানে যে আমাৰ থাওৰা সমষ্টিটো অসমৰ ভিতৰত এটা পিছপৰা সমষ্টি অসমৰ ভিতৰতে এটা অনুন্নত সমষ্টি এই সমষ্টিৰ ঢেৰ সমস্যা আছে বিভিন্ন ধৰণৰ সমস্যা বানপানী সমস্যা হওক গৰাখহনীয়া সমস্যা হওক বাট পথৰ সমস্যা হওক ভূমি অধিকাৰ সমস্যা হওক বিভিন্ন ধৰণৰ সমস্যাৰে জৰ্জৰিত এটা সমষ্টি মই ভাবোঁ এই সমষ্টিটোক অসমৰ ভিতৰত এটা উন্নত সমষ্টি কৰি গঢ়ি তুলিবৰ কাৰণে মই দেহ মন প্ৰাণ ঢালি কাম কৰিম বুলি আজি মই সংকল্পবদ্ধ হৈ আপোনালোকৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ আৰু মই ভাবোঁ যে ইতিমধ্যে ৰাইজৰ যি মৰম যি সঁহাৰি পাইছোঁ বিগত সময়ত মই যিধৰণে ৰাইজে মোক আশীৰ্বাদ দিছে মৰম দিছে এতিয়া প্ৰমাণ কৰে যে এইবাৰ ৰাইজৰ দলৰ জয় নিশ্চিত আৰু মই ভাবোঁ এখন নতুন অসম গঢ়িবৰ কাৰণে এখন বিদেশীমুক্ত শোষণমুক্ত সমন্বয় অসম গঢ়িবৰ কাৰণে আমাৰ যি ৰাজনৈতিক যি যাত্ৰা আৰম্ভ হৈছে এই যাত্ৰাটো থাওৰা সমষ্টি এটা নতুন বাট কাটিব আৰু থাওৰা সমষ্টিৰ পৰা এটা নতুন দিগন্তৰ সূচনা হ'ব মই আশা কৰিম যে আপোনালোকৰ আশীৰ্বাদ আপোনালোকৰ মৰম চেনেহ মোক অসম বিধানসভাত সিংহৰ দৰে গৰজিবৰ কাৰণে অসমৰ স্বাভিমানৰ প্ৰশ্ন অসমৰ জাতীয় জীৱনৰ যিবিলাক প্ৰশ্ন আছে এই প্ৰশ্নবিলাক মীমাংসিত কৰিবৰ কাৰণে অসমৰ বিৰুদ্ধে যিবিলাক নীতি প্ৰস্তুত হয় অসম বিধানসভাত জনগণ বিৰোধী যিবিলাক নীতি হয় দুখীয়া বিৰোধী যি নীতি হয় তাৰ বাবে মই এক সবল কণ্ঠ হৈ থাকিব খোজোঁ মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত বছ JBL ছনীৰ লগতে উচ্চ প্ৰাবল্যৰ স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত লগতে আধুনিক মোবাইল এক্সেছৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কভাৰ পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেছৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ GS ৰোড গুৱাহাটী 7 ফোন নম্বৰ 6901268874 7086094885